দর্শক, রাস্তায় গৈ থাকতে আপনার যদি কোনোবাই ঠাট্টা করে বা ইনসাল্ট করে আপনি তেতিয়া কি করিব? নিশ্চয় আপনি তার বিরোধ করিব বা প্রতিক্রিয়া প্রকাশ করিব। কিন্তু এই কাহিনীটো জনার পিছত আপনিও প্রতিক্রিয়া প্রকাশ নকৰিব আর আপনাকো কোনেও ঠাট্টা নকৰিব বা করিব নোৱাৰিব। এবার মহাপুরুষ গৌতম বুদ্ধ তেওঁৰ কেইজনমান শিষ্যৰ সৈতে রাস্তায় খোজকাঢ়ি গৈ আছিল। অলপ দূর যোৱাৰ পিছত তেওঁলোকক এজন মানুহে আটভেটি ধৰিলে আৰু গৌতম বুদ্ধক উদ্দেশ্যি যথেষ্ট বেয়াকৈ কবলৈ ধৰিলে। তই কোন হয়? কিয় এই মানুহবোৰক তোৰ লগত লৈ গৈ আছ? তই মানুহবোৰক কি শিক্ষা দিছ? বন্ধ কৰ এইবোৰ। মানুহজন ইমানতো শান্ত নাথাকি আনকি বেয়া ভাষাৰে গালি গালাজ কৰিবলৈ ধৰিলে। গৌতম বুদ্ধ একো উত্তৰ দিয়া নাছিল। এনে কাণ্ড দেখি শিষ্যসকলৰ যথেষ্ট খং উঠিছিল। নিজক শান্ত কৰিব নোৱাৰি শিষ্যসকলৰ এজনে গৌতম বুদ্ধক সুধিলে, আপুনি কিয় একো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলে? মানুহজন যোৱাৰ পিছত গৌতম বুদ্ধই শিষ্যজনৰ প্ৰশ্নৰ উত্তৰত ক'লে, কোনোবাই উপহাৰ হিচাপে দিয়া বস্তুটো যদি তুমি গ্ৰহণ নকৰা তেন্তে বস্তুটো কাৰ হ'ব? যিজন মানুহে বস্তুটো কিনি আনিছিল তেওঁৰেই হ'ব, শিষ্যজনে উত্তৰ দিলে। ঠিক সেইদৰে মানুহজনে মোক উদ্দেশ্যি কোৱা কথাবোৰৰ মই কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰা মানে সেই কথাখিনি তেওঁৰ লগতহে প্ৰযোজ্য হ'ব, গৌতম বুদ্ধই ক'লে। গতিকে বাদ দিয়া সেইবোৰ, বলা আমি আগবাঢ়ো। আৰু মনত ৰাখিবা, যিকোনো পৰিস্থিতি তুমি গ্ৰহণ নকৰালৈকে তোমাৰ হ'ব নোৱাৰে। কিছুদূৰ যোৱাৰ পিছত মানুহজনে উভতি আহি গৌতম বুদ্ধৰ ওচৰত নিজৰ কৃতকাৰ্যৰ বাবে ক্ষমা বিচাৰিলে। গতিকে প্ৰিয় দৰ্শক, এই অভ্যাসটো কৰিব পাৰিলে আপোনাকো কোনেও ঠাট্টা নকৰিব। ভিডিঅ'টো ভাল লাগিলে যদি শ্বেয়াৰ কৰিব। মই নিৰঞ্জন শৰ্মাই নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মটিভেটৰ নিৰঞ্জন নামৰ চেনেলটোৰ পৰা আজিলৈ বিদায় লৈছোঁ। সুস্থ থাকক, সুস্থ খাওক, সুস্থ চিন্তা কৰক, নিজৰ লগতে আনৰ লগতে নিজৰ দেশখনকো বচাওক, আৰু লগাতকৈ বেছি আছে যদি বিলাই দিয়ক। ধন্যবাদ। জয় আই অসম।